নীলমণি ফুকনৰ এটি কবিতা। এই এটা মাত্ৰ শব্দ, এই এটা মাত্ৰ শব্দ, সেউজী। সাগৰৰ বুকুত জন্মা নগ্ন কোনো নাৰীৰ ওঠৰ পৰা এদিন এজন কবিয়েই ছিঙি আনিছিল এই শব্দটো। তেজ ৰঙা কৰা এই শব্দটোৰ মাজেৰে সূৰ্যলৈ এটা বাট আছে, বতাহৰ মাজলৈ হৃদয়ক প্ৰসাৰিত কৰা। শব্দটো সেউজী। এই এটা মাত্ৰ শব্দ, সেউজী। কেৱল এই এটা শব্দৰেই আছে গান গাব পৰা এটা গভীৰ কণ্ঠ, বৈ থকা এখন সৰু নদীৰ দৰে। শৰীৰী এটা উজ্জ্বল স্বৰ,